নমস্কাৰ বন্ধুসকল, চৰ্ট কৈছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ বহুত বেছি ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে। আপোনাৰ ঘৰত যদি ডগ আছে নাইবা ডগ ল'বলৈ গৈ আছে নাইবা ডগৰ প্ৰতি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে বহুত বেছি ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে। ভিডিঅ'টো শেষলৈ চাব, বহুত বেছি ইনফৰ্মেটিভ ভিডিঅ' হয় আৰু এনেকুৱা ভিডিঅ' বহুতে নবনায় অসম নৰ্থ ইষ্টত, বাট মই বনাইছোঁ কাৰণ আপোনালোকক হেল্প কৰাটোৱে মোৰ মেইন উদ্দেশ্য, যিবিলাক ডগ লাভাৰ পেট লাভাৰ হয়। চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যিসকলে ডগ ৰাখি আছে ঘৰত, বিশেষকৈ যাৰ ঘৰত ধৰক জাৰ্মান চেফাৰ্ড, ৰটুইলাৰ, পিটবুল, হাস্কি এনেকুৱা ডাঙৰ ব্ৰীড আছে, আমেৰিকান বুলি, পিটবুল এইবিলাক ধৰণৰ ব্ৰীডবিলাক আছে যাৰ ঘৰত, আৰু বহুত বেছি মানে যিবিলাক ব্ৰীডক ডেঞ্জাৰ ব্ৰীড নাইবা ইল্লিগেলি বেন বুলি নাইবা নৰ্মেলি বেন বুলি যিবিলাক ব্ৰীড জনাজাত, সেইবিলাক ব্ৰীডত যদি ডগ আপুনি ৰাখিছে, পোৱালি ৰাখিছে, ডাঙৰ ৰাখিছে, এডাল্ট ৰাখিছে, ব্ৰিডিং চিডিঙো কৰি আছে ঘৰত, তেতিয়াহ'লে আপুনি গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন নাইবা যি টাউনৰ চিটিৰ আণ্ডাৰত পৰে তাতে যিটো মিউনিচিপালিটি কৰ্পৰেশ্যন আছে নাইবা পৌৰসভা যিটো আছে তাৰ তলত আপুনি নিজৰ ডগটো ৰেজিষ্টাৰ কৰাটো নিতান্তই প্ৰয়োজনীয়। তাৰ কাৰণে প্ৰপাৰ ভেকচিনেশ্যন কৰিব ডগক, ডগটো আপুনি ভেৰিফাই কৰিব ডক্টৰ চক্টৰে, বহুত বেছি নপৰে, ধৰক 200-300 টকাৰ ভিতৰতে সেইটো হৈ যায়। আপুনি 15-20 হাজাৰ টকা ডগটো লৈ 200-300 টকা তাৰ তুলনাত একোৱেই নহয়। চ' সোনকালে কৰি লওক, ওপৰৰ আই বটনত এটা ভিডিঅ' লিংক পাব, তাতে গৈ গোটেই ডিটেইলটো চাব পাৰিব অনলাইন কেনেকৈ ৰেজিষ্টাৰ কৰে যদি আপুনি গুৱাহাটীৰ পৰা চাই আছে ভিডিঅ'। বহুত বেছি চিম্পল প্ৰচেছ, একো বহুত বেছি প্ৰচেছ নহয়। আপুনি ডগ ৰেজিষ্ট্ৰেশ্যন বুলি, ডগ ৰেজিষ্ট্ৰেশ্যন ইন মাই চিটি নাইবা আপুনি ডগ ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী বুলি মাৰিব পৰ্টেলত, মানে ডিটেইল মই এইটো ভিডিঅ'ত আৰু স্ক্ৰীনশ্বট তেনেকুৱা লগোৱা নাই কোনো, কাৰণ ওপৰৰ ভিডিঅ'ত দুবাৰ দিলে হয়তো কপিৰাইটৰ নাইবা ধৰক ইউটিউবত এটা ভিডিঅ' দুবাৰ ইউজ কৰিলে, এটা কণ্টেণ্ট দুবাৰ ইউজ কৰিলে কিছুমান প্ৰব্লেম হোৱাৰ চান্সেছ থাকে, বাট এইখিনি কপিৰাইট ভিডিঅ', এইখিনি ভিডিঅ'ত একো নহয়। যদি এনেকুৱা মই ইউটিউবে ভাবিব কি একে ইনফৰ্মেশ্যন দুবাৰ শ্বেয়াৰ কৰি আছে, তো ভিডিঅ'টো ডাউন কৰি দিব পাৰে নাইবা চেনেলটো প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে দিয়া নাই। তাৰ কাৰণে লিংক দিয়াটো ওপৰত হেৰি হৈছে, লিংকটো আপোনালোকে লিংকত চাব, লিংকত গোটেই ভিডিঅ'টো থাকিব, ডিটেইল চাব, আৰু পাৰিলে ডেছক্ৰিপশ্যনতো মই লিংক দি দিম, সেইটো নিশ্চয় চাব, ডগ ৰেজিষ্ট্ৰেশ্যন, হাউ টু ৰেজিষ্টাৰ ইয়ৰ ডগ ইন ইয়ৰ চিটি বুলি এনেকৈ। চ' সেইটো কৰি দিব নিতান্ত প্ৰয়োজন। আৰু এতিয়া বহুত বেছি সতৰ্ক হৈছে চৰকাৰ নাইবা অথৰিটিবিলাক এনেকৈ জীৱ জন্তুৰ প্ৰতি, ডগৰ প্ৰতি, মানুহৰ প্ৰতিও, জীৱনৰ প্ৰতি। চ' সেইকাৰণে ৰখাৰ আগতে ভাবি চাব। যদি নৰ্মেল ডগ আছে যেনেকৈ লেব্ৰাডৰ, পমেৰিয়ান, সেইবিলাকৰ বহুত বেছি ইছ্যু নহয় সৰু, কাৰণ কিবা কাম এইবিলাকে মানুহক এটেক চেটেক নকৰে বেছি, বাট যদি পিটবুল ৰাখে, ৰটুইলাৰ ৰাখে, মানুহক এটেক কৰে, পিছত যদি মানুহে কেছ কৰে, তেতিয়া ধৰক ডগটো যদি আপোনাৰ লগত ৰেজিষ্ট্ৰেশ্যন নাই, ডগটোতো লৈ যাব, আপোনাৰ ওপৰতো কেছ চেছ কৰিব পাৰে, বহুত বেছি হেভি এটা ফাইন কৰিব পাৰে আপোনাৰ ওচৰত। চ' এনেকুৱা ডগবিলাক যদি আছে যিবিলাক অলপ মানুহৰ কাৰণে হাৰ্মফুল হ'ব পাৰে আছে, আপুনি ষ্টাৰ্টিঙতে অলপ সতৰ্ক হৈ থাকক। 200 টকা এটা খৰচ কৰি ৰেজিষ্টাৰটো কৰি লওক, যাতে আপুনি লিগেল প্ৰুফ থাকে যে মই লিগেলি পাৰ্মিট আছে কাৰণে মই লৈছোঁ। আৰু বহুতে কি কয়, পাৰ্ক চাৰ্কক ফুৰাব নিয়ে ডগ, তেতিয়া বাচ্চা চাক কামুৰি দিব পাৰে, তেতিয়া ধৰক সেইখন ডকুমেণ্টছে ধৰক আপোনাক হেল্প কৰিব পাৰে, ডগটো ধৰক কোনোবাই পিটিব পাৰে নাইবা কিবা অপ্ৰীতিকৰ ঘটনা কৰাব পাৰে ডগটোৰ লগত, তেতিয়া ধৰক এখন ডকুমেণ্টছে আপোনাক কামক দিব, আপোনাক লিগেলি সহায় কৰিব। চ' সেইটোৱে, আৰু ডগ লওঁতে যিখিনি ডকুমেণ্টেশ্যনটোতো লাগিবই, সেইখিনি কৰিব কৰাটো ভালে, ভেকচিন আপুনি দি ল'ব যাতে বেলেগক কামুৰিলে, বেলেগ ডগক যদি ৰাস্তাত কামুৰে, তেতিয়া ধৰক নিজৰ ডগটোৰো কোনো যাতে হাৰ্ম নহয়, ৰেবিছ চেবিছ নালাগে, তাৰ কাৰণে ডকুমেণ্টেশ্যনটো মানে কি ভেকচিনেশ্যনটো কৰিলেতো নিতান্তই প্ৰয়োজন, আৰু বতৰো অলপ চেঞ্জ হৈছে, তো ভেকচিনেশ্যনটো কৰি ল'ব। চ' এইখিনি আছিলে ভিডিঅ'টো, সকলো ভিডিঅ'টো ভাল লাগিলে যদি শ্বেয়াৰ কৰিব, সকলোৰে লাগতিয়াল ভিডিঅ' হয়তো।